নতুন সাইকেল আসমানো পে জো খুদা হে বহুত দিন পিছত ট্রেনো ট্রাভেল অল রেল লাইন বুম রোড মাঝে মাঝে গই আছো জয় আই অসম আজি সঁচাকে লৰালিৰ সেই সময়বোৰ মনলে আকৌ উভতি আহিছে, কাৰণ আজি মই সেইখন জেগাত আছো য'ত মই লৰালিৰ সকলোতকৈ সুন্দৰ মুহূৰ্তবোৰ পাৰ কৰি আহিছিলো। নাযায় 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 এইফালে হাঁহ আছে নাযায় চাবা দেই ভালকে খুব খাপ ওলাই নেকি ৰাজ হা মাহীয়ে ক'লে যে Hi sahab. Hello this is a family welcome to another notun blog yes from no gaon e phale mun lagar ase o bhai sahab nandu koi dia moyu khajori ka mun bhaiti mane mur ekdom khoru mahir aro khub video chai khub comment kori thake ki boli kora nice khub nice nice di thake pailo kalor bondhu raj ki man bosa bisar lok palo কমচেকম দুবছৰ হ'ল লগ 2018তে লাষ্ট তিনি বছৰ 2018ত যি যে ফেমিলি মাজুলী গৈছিলোঁ এবাৰ আকৌ গৈ আছোঁ বাৰু মাজুলী যাওঁতে ইয়াতে সোমাই গৈছিলোঁ মাহীহঁতৰ তাত সিহঁতৰ ঘৰটো ইফালে হয় বেক চাইডে এইটো পূৰা ইটা বাটাৰ সৰুটো দেখিছে চিমনিটো নগাঁও মোৰ বাবে কেৱল এখন ঠাই নহয় মোৰ বাবে আবেগ গেছ ক্ৰিকেট খেলিলোঁ কিমান ঘূৰিলোঁ ফুৰিলোঁ ছোৱালী চালোঁ ছোৱালী চোৱা খেল চোৱাৰ পৰা বেবেজী আমি ছোৱালী চাব গৈছোঁ সৰু আছিলো মানে তেতিয়া এতিয়াও চান্স পালে চাম বাৰু আমাৰ লোকেল বুৰ্জ খালিফা চাওক তিনিটা তিনিটা কুকুৰ যিমানে যি নহওক অৰুণাচলৰ যিকেইটা কুকুৰ এইকেইটাৰ লগত পাত্তা নাপায় ভাই চাহ যি জানিলে মনত আছেনে কি বম বম আছিল কুকুৰকেইটা তুমি ঝাৰু দি আছা কি ভাগিনীয়েক আহিছে ইমান তাতে মৰম লগা ভাগিনীয়েক গতিকে কি কৰো কি নকৰো কি বনাওঁ এনেকুৱা হৈছে কি হয় দুই তিনি বছৰৰ পিছত অহাৰ কথাটো হ'ল আপোনাৰ যাতে কষ্টটো কম বুজিছে খালি ওম ইধৰা যাও বেটা হেন তেন আৰু আমি এতিয়া কি আনবক্সিং কৰিম চাইকেল ইয়েছ পুৰা নতুন চাইকেল একদম পুৰা একদম বেলুন চেলুন দি পেলাই চাইকেলখনক আদৰিছে আৰু আজি মই এইখন চাইকেল চলাম নেকি চাইকেলখন চাই আছিলা তুমি কৈ দিয়াচোন কি চাই আছিলা মাত্ৰ তোমালোকেও খাই লওক আৰু হাম লোক খা ৰে আবি বহুত দিনৰ পৰা চাইকেল এখন লোৱাৰ লোৱা নহ'ল এতিয়া আজি এইখন চাইকেল অলপ মানে কি আৰু টেষ্ট ৰাইড এটা দিব লাগিব মাহীহঁতৰ ঘৰখনো কোনো অৰুণাচলতকে কম নহয় একদম মাহীয়ে দেখুৱাই আছে ফুলবোৰ কিবি একদম ৰং বিৰঙৰ ফুল ভাই তুমি আকৌ বলা মানে কেমেৰা দেখি ই ৰাম বল চল দলিয়াই বলাল আৰু এইফালে মোৰ ফেভৰেট যি যে ফেমিলি অমিতা ভাই চাহাব লৈ যাব লাগিব কেইটামান বঢ়িয়া দেখোন বাই বাই আহি যোৱা তুমি তোমাৰ গোটেই গেং নেকি এ গোটেই গেং এইকেইটা মোৰ ফ্ৰেণ্ড হয় এইকেইখন ইহঁতৰ চাইকেল মানুহকেইটা পলাল লাজতে আমি হাম লোক যায়েংগে ঘুমনি ভাই চাহাব এক অজনবী হাসিনা সে ইউ মুলাকাত हो गई अभी हम चला रहे हैं साइकिल मतलब लोग ना इधर साइकिल ब्लॉग हो जाओ इधर ले लो लोग तुम्हारे ही पाले नहीं बोला ओके कैमरा तुम ही धोई बा बोला ही जा चलो ओ भाई साहब ओला ऑफ रोडिंग एकदम पूरा प्योर গাঁৱলীয়া পৰিৱেশ চাওক যি যে ফেমিলি এইফালে একদম পূৰা গৰু চৰু চৰি আছে এইফালে মাছ মাৰি আছে উচকে মা জে হাম লোক চাইকেল চেৰা ৰে কেমেৰা কেমেৰা এইখন আমাৰ ফাৰ্ম এই আমাৰ গুৱাহাটীয়ানজনে হাত এৰি এৰি গৈ আছে এয়া চাওক হাত এৰি এৰি গৈ আছে তুমি পাৰিবা নেকি
ওই ইয়াতে চলে সাইকেলখন কি খৰু খৰু লাগে আৰু মই যেতিয়া এদিনিয়া হয় এখন সাইকেলৰ গটিকে মোৰ অলপ অসুবিধা হৈছে হলো চেষ্টা কৰো বাৰু 1 2 3 গো আসমানো পে জো খুদা হে উনসে মেরি ইহি দুআ হে জন্ডাই মানে এখন দামটো বহুত বেছি এখন 18000 মই ভাবি আছিলো 12ৰ পৰা 15000 টকা দলং পাই গলো ও এখন পাই গলো ফাইনালি দলং কোনখিনি পৰা এখিনি পৰা ওপৰ বিলৰ ওপৰ যিখন দলং পুৰা এখনৰ নিচিনা ফিল ভাই চাহ আকাশখন চাওক কি ধুনীয়া হৈ গৈছে আহি যোৱা আহি যোৱা ওপৰ বিলখন মিচিং হৈ আছে বাকী চব একে আমি ইয়াহ বেছি দেৰি নেহি ৰুকতে হে চলে যাতে হে হম হে তো কিয়া গম হে চলো কি লৰা যাব যাব মান যত পুৰি আছো এখিনি ঠাইৰ নাম হ'ল খেনচুৱা নগৰ যিসকলে তেওঁলোকে গম পাব যোৱাকালি য'ত আছিলোঁ ৰাতি ডাঙৰ মাহী সেয়া হ'ল ডিমৰুগুৰি য'ত মই সৰুতে ডাঙৰ হোৱা তো জানিবা তুমি লগাব ৰাতিকা পাৰ্টি হৈ গ'ল হৈ গ'ল না ইয়াক সোমোৱাই দিয়া ভাই চাহ বঢ়িয়া ৰেডি আৰু এইফালে মোৰ বন্ধুৰ ভিডিঅ' চাই আছোঁ বৰ্তমান আনকাট ব্লগছ গধূলিৰ ষ্টাৰ্টাৰ আৰম্ভ হৈ গৈছে এইফালে মহা আহি পাইছে জিলাপি এইটো পিঠা এইটো চিঙৰা আৰম্ভ হৈ গৈছে চোতাল ভোজ বনত খালে বনভোজ বালিত খালে বালি ভোজ চোতালত খাইছোঁ চোতাল ভোজ কোনোকে বনাবা দেই খা পাইছে গোটেই পাত তাত ভাজি আছে ৰাতি আমাৰ স্পেচিয়েল খানা ও ভাই চাহ কণি চাওক গুড মৰ্ণিং জি জে ফেম যাব ওলাইছো গুৱাহাটীলৈ এইফালে মহা লগত আছে মহাই থব আহিল মোক ষ্টেচনলৈ চবতকৈ ভাল লাগিছে যে বহুত দিন পিছত ট্ৰেইনত ট্ৰেভেল মাত্ৰ 30 টকা টিকেট খেনচুৱাৰ পৰা গুৱাহাটীলৈ আমাৰ পৰিয়ালৰ মেম্বাৰ এজন লগ পাই গলো এইফালে হেতিজন কি নাম তোমাৰ দেখা পাই পেলাই মোক মাত দিছে বোলে এইটো চেনেল আপোনাৰ হয় নে তাইজন হৈ গৈছে হয় কৈছে আপোনাৰ ছাবস্ক্ৰাইবাৰ হয় বাকী ক'ৰপৰা আহিছা ৰহাৰ হয় বঢ়িয়া চাই দে কিবা ছাপৰ্ট কৰি দেখিবি আঞ্জানে লগকে বিচ কোনোবা আহি পেলাই মাত দিয়ে আৰু চিনি পায় বুলি কয় সেইটো বস্তু বহুত বেছি ভাল লাগে বঢ়িয়া পাবজি নেকি ফ্ৰী ফায়াৰ বাপৰে নামটো কৈ দিয়া তোমালোকৰ সাংঘাটিক বাহ ভাবিছিলো শ্বৰ্টকাট মাৰিম ষ্টেচনলৈকে নাযাওঁ এতিয়া কোনোফালে একো নাই অকল ৰেল লাইন বোম ৰোড মাজে মাজে গৈ আছো হাই চাহা ফাইনেলি ইয়াৰ পৰা দেখা পাইছো মানুহ পাৰ হৈ আছে অ'কে জিজে ফেমিলি ফাইনেলি চুচৰি বাগৰি ঘৰ পাই গৈছোঁ যিটো অৱস্থা হৈছিল একেবাৰে ফাটি গৈছিল ভিডিঅ'টো এণ্ড কৰাৰ আগত বহুত ডাঙৰ এটা এনাউন্সমেণ্ট সেইটো হ'ল আপকামিং ট্ৰিপ যিটো ধামাকেদাৰ ট্ৰিপৰ কথা কৈছিলোঁ এইটো গেছ কৰি থাকক বহুত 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 বেছি ধামাকা হ'ব কাৰণ প্ৰায় 14-15 দিনৰ ট্ৰিপ হ'ব আৰু সেইটো ট্ৰিপৰ আগত ভাবিছোঁ যে জিজে ফেমিলি এটা মেঘালয়া ট্ৰিপ কৰিম বুলি গতিকে লাগে নে নালাগে ভিডিঅ' তাৰে আপোনালোকে কমেণ্টত জনাব বাকী ভিডিঅ'টো মানে এড কৰিছোঁ যদি চাই পেলাই লাইক কৰক যদি ডিছলাইক কৰক নতুন ভিডিঅ'ত মানে জেছ কাইলৈ পুনৰ এবাৰ লগ পাই আছোঁ টিল দেন টাটা বাই বাই জয় অসম।